Hello, my name is Nobin Rafa, defender, Northeast United FC. ফুটবল সৰুৰে পৰা কোনো কোচিং কোনো শিক্ষা নথকাকৈ খেলি আছিলোঁ। তাৰপিছত আমাৰ কামৰূপা ফুটবল কোচিং চেণ্টাৰ বুলি পেলাই আমাৰ বন্দাপাৰাত আছে কোচিং চেণ্টাৰখন। আমাৰ ৰঞ্জিত দাস বুলি পেলাই কোচ এজন মোৰ গুৰু বুলি পেলাই মই মানো, তেখেতে কোচিং চেণ্টাৰখন চলাই আছে। মই একজেক্টলি মনত নাই 2006-07 এনেকাত মই কোচিং চেণ্টাৰত আহিলোঁ, কোচিং চেণ্টাৰত শিক্ষা কোচিং ললোঁ। তারপিছতে মই তেনেকাই মোর ফুটবল কেরিয়ারটো স্টার্ট করিলো। হেই কামরূপা ফুটবল কোচিং সেন্টারৰ পৰা মই প্রথম 2008ত আন্ডার-14 খেলিছিল, তেতিয়াৰ পৰা মোৰ স্টার্ট। আর তেনেকাই কোচিং সেন্টারত প্র্যাকটিস করে খেলি স্যারে মোক বহুত সুবিধা দিছিলে খেলিব। সৰুৰে পৰা ডাঙৰ লগত খেলিবৰ কাৰণে সুবিধা দিছিলে, তেতিয়া মই বহুত সাহস পাইছিলোঁ। তেনেকাই খেলি মই সাই হোস্টেলত আহিলোঁ, গুৱাহাটী স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া। স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াত আহি মই ভাল কোচিং পালোঁ, ভাল এটা প্লেটফৰ্ম পালোঁ তাৰপৰা আৰু আগত যাবলৈ। তাৰপৰা মই ইণ্ডিয়া খেলিলোঁ আণ্ডাৰ-16-17 AFC চাফ কাপ তেনেকুৱাকৈ। তাৰপিছত সাই হোষ্টেলৰ পৰা মই লাজং গ'লোঁ 2013ত। লাজংত মই আণ্ডাৰ-19 একাডেমিত থাকিলোঁ, চিনিয়ৰ টীমত সুবিধা পোৱা নাছিলোঁ। লাষ্টত মই সুবিধা পাইছিলোঁ চিনিয়ৰ টীমত, কিন্তু মই কিবা এটা কাৰণত ওলাই আহিব লগা হ'ল। তাৰপিছত অসমৰ এটা আগশাৰী দল অইল ইণ্ডিয়া দুলিয়াজান, অইল ইণ্ডিয়া FC-ত মই জইন কৰিলোঁ। তাৰপৰা আকৌ মই ছেকেণ্ড ডিভিজন ক্লাব ফাতে হায়দৰাবাদত গুচি গ'লোঁ। হায়দৰাবাদত এটা ছিজন খেলি মই আকৌ লাজংত জইন কৰিলোঁ, লাজংত আকৌ খেলিলোঁ। তাৰপিছত এতিয়া নৰ্থ-ইষ্ট ইউনাইটেডত আছোঁ বৰ্তমান। সব ফুটবল প্লেয়াৰৰে এটা সপোন থাকে নিজৰ দেশৰ হৈ ছিনিয়ৰ ইণ্ডিয়া হৈ খেলা, তেনেকুৱা মোৰো সপোন আছে নিজৰ দেশৰ হৈ ছিনিয়ৰ ইণ্ডিয়া খেলা। এতিয়া বৰ্তমান মই নৰ্থ-ইষ্ট ইউনাইটেডত আছোঁ, নৰ্থ-ইষ্টৰ হৈ ISL ট্ৰফি চেম্পিয়ন কৰা মোৰ সপোন আছে। মই বিচাৰোঁ কি মই ISL ট্ৰফি নৰ্থ-ইষ্টৰ হৈ জিকাব পাৰোঁ। টীমৰ সকলো লগতে মোৰ খুব ভাল সম্পৰ্ক আৰু ফ্ৰী টাইমত আমি বেছিভাগ টেবল টেনিছ খেলোঁ আমাৰ প্ৰজ্ঞান, আৰু ৰুমত থকা টাইমত আমি গান লিখোঁ, গান গাওঁ। আৰু আমাৰ প্ৰজ্ঞানে খুব ভাল ৰেপ গায়, আমি গান লিখিব ট্ৰাই কৰোঁ খুব ভাল। আমি তেনেকুৱাই মানে টাইমবোৰ কটাওঁ। কোচৰ লগত কাম কৰি মোৰ বহুত ভাল লাগিছে, নতুন নতুন বস্তু শিকিব পাই আছোঁ আৰু কোচে সদায় আমাক মটিভেট কৰি থাকে। ফেন্সবোৰক মই এটাই অনুৰোধ জনাওঁ, খেলত হৰা জিকা সদায় থাকে, তথাপিতো যেন আপোনালোকে আমাক এৰি নিদিয়ে, আমাৰ লগত যেন সদায় থাকে, আমাক সদায় যেন ছাপৰ্ট কৰে, আমাৰ লগত একেলগে থাকে। আপোনালোকে নিৰাশ নহ'ব, আমি সদায় আপোনালোকৰ লগত আছোঁ। আমি সদায় বিচাৰোঁ আমি যেন ISL ট্ৰফি চেম্পিয়ন কৰি আনিব পাৰোঁ। আমি সদায় চবে পুৰা টীম ইয়াত হাৰ্ড ৱৰ্ক কৰি আছোঁ। মই বিচাৰোঁ আপোনালোকেও আমাৰ লগত তেনেকুৱাকৈ থাকক মই বিচাৰোঁ।